ছয় জনজাতি জনজাতি প্ৰক্ৰিয়াটো এদিনতে সৃষ্টি হোৱা বস্তু নহয়, এটা দীঘলীয়া সংগ্ৰাম। এই সংগ্ৰামটোক মানে নাইকিয়া কৰিবৰ কাৰণে, সমস্যাৰ সমাধান কৰিবৰ কাৰণে গভৰ্ণমেণ্টৰ লগত আমাৰ বিভিন্ন পৰ্যায়ৰ ছয় জনগোষ্ঠী ঐক্য মঞ্চৰ আলোচনা হয়। সেই আলোচনাই বাস্তৱ ৰূপ পাব বুলি ইতিমধ্যে আমি আশাৰিত হৈ আছিলোঁ, কিন্তু পৰৱৰ্তী সময়ত এতিয়া শেহতীয়াকৈ চৰকাৰৰ যিবিলাক স্থিতি, সেই স্থিতিবিলাকে আমাক এই সংগ্ৰামখন অধিক তীব্ৰতৰ কৰিবৰ কাৰণে আমাক বাধ্য কৰাইছে। ইতিমধ্যে ছয় জনজাতি ঐক্য মঞ্চই দিল্লীত যোৱা সপ্তাহত সংগ্ৰাম কৰি আহিছে। আজি চতিয়া ছাত্ৰ সন্থাই সমগ্ৰ অসমত এই যি ধৰ্ণা কাৰ্যসূচী উপায়ুক্ত কাৰ্যালয়ত সাব্যস্ত কৰিছে আৰু আমি শান্ত শিষ্টভাৱে এই সংগ্ৰামখন চলিছে। অহা অক্টোবৰৰ 28 তাৰিখে এইটো এটা আমাৰ প্ৰাৰম্ভিক আন্দোলন, আজি যিটো আন্দোলন এইটো এটা প্ৰাৰম্ভিক আন্দোলন। আমি কম সংখ্যক জনসংখ্যাক লৈ ইয়াত আন্দোলন চলিছে। অহা অক্টোবৰ মাহৰ 28 তাৰিখত ধেমাজিত আমাৰ বৃহৎ সংখ্যক প্ৰায় 20-25 হাজাৰ চুতীয়া জনগোষ্ঠীয়ে একলশৰীয়াকৈ সংগ্ৰাম কৰিবৰ কাৰণে আমাৰ জনজাগৰণ যি সভা গণসমাৱেশৰ আয়োজন কৰাৰ এটা প্ৰস্তুতি চলিছে। এই সংগ্ৰামৰ পৰা আমাৰ এটা চৰকাৰৰ আহ্বান, আমাৰ সেই সংগ্ৰামটোক চলাবলৈ আমাক যাতে নিদিয়াকৈ তেখেতলোকে এই কিন্নতে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰি আমাৰ যি দীঘলীয়া যিটো দাবী আছিল সেই দাবীটো তেখেতলোকে আমাৰ সন্মতি প্ৰদান কৰি আমাক এই মৰ্যাদাটো, জনজাতি মৰ্যাদাটো দিব লাগে।